আগতে আপুনি ভিটামিন কি দিয়া হলে? আগতে ভিটামিন কি মাৰিছিলে? ভিটামিন মৰা নাই এতিয়া লছে। একো মৰাই নাই। পাঁচ মাৰি আছে। আমি ভিটামিন মাৰিল আৰু 10 দিন পিছত মাৰি। এতিয়া এটো ভিটামিন আপুনি জিগিটা লাইনত মাৰিছে নহয়? আপোনাৰ হেকিনি লগত অলপনি মিলিব চাবছন। পুৰা চেঞ্জ কৰি দিব আপোনাৰ গছৰ কালৰ।